কৃষ্ণ কৃষ্ণ ওম নমো ভগবতে বাসুদেবায় কৃষ্ণ। দশম স্কন্ধৰ ত্ৰিংশ অধ্যায় পদ গোপৰূপী শ্ৰীকৃষ্ণৰ বনগমন ধেনুকাসুৰ বধ। কৃষ্ণ শুকনি গদতি পাছে শুনা মহিপাল ভৈলা ৰাম কৃষ্ণ দুয়ো প্ৰধান গোৱাল বৎস কয়ে ৰায়া চৰাই ফুৰা ধেনুগণ পবিত্ৰ কৰিলা পাছে সিটো বৃন্দাবন ও ৰামে কদিনা ৰামে সমে পখিলা বনত পৰম আনন্দে আগ কৰি ধেনু যত গোপগণে বেঢ়ি যাই কৃষ্ণ গুণ গাই ভমন্ত আনন্দে কৃষ্ণ বৃন্দাবন চাই ও ৰাম্ভ সুবিধা পশুগণ ঠাই ঠাই চৰে পক্ষীগণে তেজৰা অ গুঞ্জৰৈ ভ্ৰমৰে শীতল সুগন্ধি বায়ু বহে সৰ্বক্ষণ দেখি কিৰি বাক মাদ বৰ ভৈল মন। কৃষ্ণ কৃষ্ণ শুক নিগদতীয়ে কৈ গৈছে ধুনীয়াকৈ ৰজাৰ আগত শুক নিগদতী পাছে পিনে খুনা মহিপাল ভৈলা ৰামকৃষ্ণ দুয়ো প্ৰধান গোৱাল ৰামকৃষ্ণ দুইজনেই প্ৰধান গোৱাল হৈছে আৰু মানে বৎসগেৰায়া চৰাই ফুৰা ধেনুগণ বৎসগেৰাই গৰু চৰাই ফুৰিছে বোলে ধেনুগণ পবিত্ৰ কৰিলা পাছে সিটো বৃন্দাবন কৃষ্ণই যেতিয়া গৰু চৰাই থাকিব সেই বৃন্দাবন কেনেকুৱা হ'ব আৰু গছ লতাৰ পৰা মানে সকলোৱে পবিত্ৰ হৈ যাব মানে সকলোৱে ঠণ্ড হৈ উঠিব আৰু পবিত্ৰ কৰিলা পাছে বোলে সিটো বৃন্দাবন ভগৱন্ত শ্ৰীকৃষ্ণ যেতিয়া নিজেই গোৱাল হৈ গৰু চৰাই ফুৰিব কেনেকুৱা হ'ব আৰু সেইডোখৰ জেগা ভাবকচোন বৃন্দাবনৰ কথা আৰু ক'ব লাগেনে বাৰু। একদিনা বোলে ৰামে সমে পখিলা বনত পৰম আনন্দে আগ কৰি ধেনু যত ৰাম মানে বলোভদ্ৰৰ কথা কৈছে দাদাক বলোভদ্ৰৰ সৈতে বনত গৈছে ধেনু গৰুসকলক আগ কৰি পৰম আনন্দে আগ কৰি ধেনু যত বনত পাইছেগৈ আৰু বোলে পখিছেগৈ গোপগণে বেৰি যায় কৃষ্ণ গুণ গাই ভমন্ত আনন্দে কৃষ্ণ বৃন্দাবন চাই গোপ গোৱালসকলে বেৰি পেলাই একেবাৰে কৃষ্ণ গুণগান গাই গৈ আছে আৰু গোপগণে বেৰি যায় কৃষ্ণ গুণ গাই ভমন্ত আনন্দে কৃষ্ণ বৃন্দাবন চাই কৃষ্ণই আনন্দত একে ভ্ৰমণ কৰি ফুৰিছে আৰু মানে বৃন্দাবন বৃন্দাবন ভ্ৰমণ কৰিছে আৰু মানে কৃষ্ণ বহুবিধ বোলে পশুগণ ঠাই ঠাই চৰে পক্ষীগণে তেজৈৰাও গুণ জৰৈ ভ্ৰমৰে বহুবিধ পশু পশুগণ তাত ঠায়ে ঠায়ে চৰি আছে পশু আকৌ পক্ষীসকলে পক্ষীবিলাকে চিঞৰিছে ধুনীয়া সুললিত ৰাও আকৌ ভোমৰাসকলে গুঞ্জৰিছে ভোমৰাই গুঞ্জৰি আছে শীতল সুগন্ধি বায়ু বোলে বহে সৰ্বক্ষণ দেখি কিবাক মাধৱৰ ভৈল মন সেই জেগাটোত বৃন্দাবনত আকৌ শীতল সুগন্ধি বায়ু একেৰাহে বৈ থাকে আৰু সেই দেখি ভগৱন্ত বোলে ক্ৰিয়া কৰিবলৈ মন গ'ল দেখি কিবাক মাধৱৰ ভৈল মন। কৃষ্ণ অৰুণ পল্লৱ লৈলা বিষ নিৰন্তৰে ওলমাইল শিখাতি ফল ফুল ভৰে ও ৰাম কৃষ্ণৰ ৰামক চৰণক চুয়াসী দেখি কৃষ্ণে ৰামক বুলিলা পাছে সাখী। কৃষ্ণ বৃক্ষসকলে বোলে অৰুণ পল্লৱলৈ লোৱা বৃক্ষ নিৰন্তৰে উল মাৰিলো শিখাতি ফল ফুল ভৰে কৃষ্ণ ৰামৰ চৰণক চুই আখি দেখি কৃষ্ণে ৰামক বুলিলা পাছে সাখি একদম বৃক্ষসকলে গছ লতাই ফল ফুল ভৰ কৰি পেলাই নি একেবাৰে মানে তললৈ দুখ খাই মানে ভগৱন্ত কৃষ্ণক যেন সেৱা কৰিছে মানে
তেনেকুৱা হৈ গৈছে। অৰুণ পল্লৱ লীলা বৃক্ষ নিৰন্তৰে উল মাৰিল শিখা হাতী ফল ফুল ভৰে, কৃষ্ণ ৰামৰ চৰণ কচু আহি একদম ভিৰি আহি কৃষ্ণ ভগৱন্ত ৰামৰ বল কৃষ্ণ বলভদ্ৰ বোলে চৰণ চুইছেহি, দেখি কৃষ্ণে ৰামক বুলিলা পাছে হাসি, তেনেকুৱা দেখি ভগৱন্ত কৃষ্ণই ৰামক দাদা বলভদ্ৰক হাঁহি পেলাই ক'বলৈ লৈছে, কি কৈছে শুনকচোন, কৃষ্ণ ওলাই যাব ধুনীয়াকৈ, দেখি আশ্চৰ্য দাদা ইটো বৃক্ষ গণ ফল ফুল লৈ আছো ঐ তোমাৰ চৰণ, কৃষ্ণই কৈছে যে বলভদ্ৰ চৰণ চুইছে বুলি কৈছে, আৰু মানে দেখিও আশ্চৰ্য দাদা ইটো বৃক্ষ গণ ফল ফুল লৈ আছো ঐ তোমাৰ চৰণ, এই আশ্চৰ্য মহিমা চোৱাচোন বোলে বৃক্ষ গছ গছনিবিলাকৰ চোৱা আশ্চৰ্য মহিমা কেনেদৰে ফল ফুল লৈ একেবাৰে মানে ভিৰ কৰিবলৈ তোমাৰ চৰণ চুইছে কৃষ্ণ, আৰু ৰজেন বৃক্ষ জন্ম নোহয় আমাৰ পাপ ক্ষয় হওক বুলি কৰ নমস্কাৰ, আৰু যেন বোলে আমাৰ বৃক্ষ জন্ম নহওক, আমাৰ কিবা পাপৰ ফলত যদি বৃক্ষ জন্ম হৈছিলোঁ আমাৰ সেই পাপ ক্ষয় হওক বোলে, সেইবুলি বোলে তোমাৰ চৰণ চুই সেৱা কৰিছে, এ ৰামে জানো মুনি গণ ইটো ভ্ৰমৰ যতেক গাৱৈত যুঁজখ দদা দেখিও প্ৰত্যেক, অ গুপহুয়া চাবনে তুমি আত্মা দেৱ তথাপি তোমাক নেৰৈ কৰি ফুৰৈ সেৱ, জানো বোলে মুনিগণ বোলে ইটো ভ্ৰমৰ যতেক যিমান ভ্ৰমৰাসকলেও গাঁও ইটো যুজস দাদা দেখিও প্ৰত্যেক নিজৰ চকুৱে বোলে তুমি প্ৰত্যক্ষ কৰি চোৱা বোলে তুমি চোৱাচোন কেনেদৰে আকৌ তোমাৰ তজু যক গুণ গাইছে বোলে গুপ্পহুয়া এ থাকোঁতেও বোলে বনত গুপ্পহুয়া চাবনে তুমি আত্মাদেৱ তথাপি তোমাক নেৰৈ কৰি ফুৰৈ সেৱ তথাপিতো তোমাক নেৰে বোলে চোৱা কেনেদৰে সেৱা কৰি ফুৰিছে কৃষ্ণ, এ ৰাম তোমাক দেখিয়া দেখা মইৰা কৰৈ নিত্য কুহু কুহু কৰি আকো কিলে গাৱৈ গীত, তোমাক দেখিবলৈ কেনেকৈ মইৰাই নৃত্য কৰিছে চালি ধৰি ধৰি তুহু কুহু মাতেৰে কেনেদৰে নৃত্য কৰিছে চোৱা মইৰাই বোলে কুকিলে গীত গাইছে বোলে, তোমাক দেখিয়া দেখা মইৰা কৰৈ নৃত্য কুহু কুহু কৰিয়া কুকিলে গাৱৈ গীত, কৃষ্ণ চাহে হৰিণী গণে কটাক্ষ নয়নে মন্ত কপায়া যেন অচন্ত সজনে, আকৌ হৰিণীসকলে কেনেদৰে কটাক্ষ নয়নে চাইছে চোৱাচোন, মহন্তসকলক পাই যেনেকৈ সজ্জনসকলে অৰ্চন কৰে অৰ্চনা কৰে ধুনীয়াকৈ মহন্তসকলক কেনেদৰে অৰ্চন কৰি সোমোৱাব বা আপ্যায়ন কৰিব চাওকচোন, গতিকে সেই তেনেদৰে মানে হৰিণীগণে কেনেকৈ কটাক্ষ নয়নে চাইছে মহন্তক পাই যেনেকৈ সজ্জনে বোলে অৰ্চন কৰে তেনেদৰে কেনেদৰে কটাক্ষ নয়নে আমাক চাইছে চোৱাচোন, এ ৰাম ধন্য ইটো ধৰণীৰ সাফল জীৱন যাৰ তীৰ্ণ লতা চুৱৈ তোমাৰ চৰণ, ধন্য ইটো বোলে ধৰণীৰ সাফল জীৱন যাৰ তীৰ্ণ লতাই বোলে চুৱে তোমাৰ চৰণ, কৃষ্ণই নিজকে হেৰি কৰি কোৱা নাই দাদাক বলভদ্ৰক কৈ গৈছে কথাখিনি, তেওঁক দুজন একেই মহন্ত তেওঁ ভগৱন্তই দাদাকক দেখুৱাই দেখুৱাই কথাখিনি কৈ গৈছে কৃষ্ণ, ধন্য এইটো বোলে ধৰণীৰ সফল জীৱন যাৰ তীৰ্ণ লতা চুই তোমাৰ চৰণ, কৃষ্ণ তুমি নখে চোৱা চাৱা সদয় নয়নে ধন্য পশু পক্ষী,
এহি মতে কৃষ্ণে বৃন্দাবন কবনান্ত ও সখী সমে কিরি ধেনু গণক রাখন্ত। এনেধরণে ভগবন্ত কৃষ্ণই বৃন্দাবনৰ বৰ্ণনা কৰি একে সখীসকলৰ সৈতে ধেনুসকল চৰাই ফুৰিছে আৰু ধেনু চৰাই ফুৰিছে। ভ্ৰমৰৰ লগে কতো ফুৰন্ত গুঞ্জৰী অ কুকিলকো সিহাৰন্ত কুহু কুহু কৰি। ভ্ৰমৰাসকলৰ লগতো তেওঁ গুঞ্জৰিছে কুকিলকো বোলে সিহাৰন্ত কুহু কুহু কৰি পক্ষীসকলো তেওঁক সিয়াৰিছে। শংখ এ ৰাম শংখ যেন কতো সুমাতন্ত বনমালি মৈৰাৰ লগত কতো কৰি থাকা চালি। শংখ যেনেকৈ শংখ বাজে সেইধৰণে মানে তেওঁ মাতিছে, শংখৰ মাত মাতিছে তেওঁ মৈৰাৰ লগতো আকৌ চালি কৰি ফুৰিছে, মৈৰাৰ লগত নৃত্য কৰি ফুৰিছে। চকুৱা কুৰঞ্চ কৈৰ মৈৰা কষি হাৰি হহুৱান্ত আতি সবে সখীক মুৰাৰী। চকুৱা কুৰঞ্চ কৈৰ মৈৰাক বোলে হিহাৰিছে সকলোকে বোলে, আকৌ হহুৱান্ত আতি সবে সখীক মুৰাৰী, সখীক মুৰাৰী হহুৱাইছে সকলোকে ভগৱন্তই, সখীসকলক সকলোকে হহুৱাইছে বৃন্দাবনত মানে একদম লীলা কৰি ফুৰিছে আৰু। কেহু বেলা ধেনু কদা কন্ত নাম ধৰি আখৈ ধাই ধেনু গণ সামৰাও কৰি। কোনোবা সময়ত আকৌ গৰুক ডাকিছে বোলে আহৈ বোলে ধেনুগণ সাম্বৰাও কৰি, হেম্বেলিয়াই আহিবলৈ কৈছে আৰু তেওঁ ওচৰলৈ। সিংহ বাঘ দেখি কতো ভয় শুন্ত বৰ পলা পলা বুলি কতো ভিৰি দেন্ত লৰ। আকৌ ভয় খুৱাইছে, সিংহ বাঘ দেখি বোলে ভয় লাগিছে দেখোন বোলে, ভয় শুন্ত বৰ বোলে পলা পলা বুলি কতো ভিৰি দেন্ত লৰ, পলা পলা বুলি সকলোকে কৈ নিজেই ভিৰি লৰ দিছে বোলে। কেনেধৰণৰ ক্ৰিয়া কৰি ফুৰিছে চাওকচোন বৃন্দাবনত ভগৱন্তই কৃষ্ণ। ক্ৰিয়া শান্ত দেখি কতো শ্ৰেষ্ঠ ৰামৰ হাত ভৰি দামোদৰ। অন্তেসকলে আকৌ কি কৰিছে বোলে পুণ্যৱন্তে কতো শীতল জল সিঞ্চয় কতো গোপে বিখৰ পলবলৈ আবিঞ্চয়। শীতল জল সিঁচিছে কোনোৱে, আকৌ কোনোৱে বিখৰ পলব লৈ বিচিছে। মনোহৰ কৃষ্ণ গুণ গাৱৈ কতো লাখে আনন্দে আনন্দতে দবহিয়া মুখে মাত নাখে। কৃষ্ণ মনোহৰ কৃষ্ণ গুণ গীত গাইছে লয় লাখত, একেবাৰে গুণ গীত গাইছে আনন্দতে দবহিয়া মুখে মাত নাখে, আনন্দতে হিয়া দ্ৰবিত হৈ গৈছে, চেনি পানীত গুলিলে যেনেকৈ দ্ৰবিত হৈ যায় তেনেকৈ কমি গৈছে, দ্ৰবিত হৈ গৈছে মানে প্ৰেমতে মাত নোলায় বোলে, প্ৰেমে পুলকিত তনু লুটক বজায় আনন্দত চকু পানী চলচলীয়া হৈ চকু পানী ওলাই গৈছে মানে, স্তম্ভি থাকে কতো কৃষ্ণ চৰণক চাই, কৃষ্ণ চৰণ চাই চাই একদম স্তম্ভি তম্ভি হৈ ৰৈ কৃষ্ণ চৰণ চাই বোলে একদম কেনেকুৱা হৈ গৈছে কৃষ্ণৰ প্ৰেমত চাওকচোন কেনেকুৱাকৈ পাইছে আৰু তেওঁলোকৰ শিথান দি শুইছে ভগৱন্ত ৰাম ৰামকৃষ্ণ দুয়োজন, চাওক কেনেকুৱা হ'ব আৰু ভাগ্য তেওঁলোকৰ উপশিশুসকলৰ। কৃষ্ণ প্ৰেমে পুলকিত তনু লুটক বজায় তম্ভি থাকে কতো কৃষ্ণ চৰণক চাই, তম্ভি পেলাই চাই আছে একেবাৰে কৃষ্ণ। অনু অনুক্ষণে বাঢ়ে গোপ গণৰ ভকতি ইনু পুণ্য কৰি পাইলে কৃষ্ণৰ সংগতি। লক্ষ্মী শেষে বিবে পান্ত যাহাৰ চৰণ শিশু সংগে কৰে ক্ৰিয়া হেন নাৰায়ণ। মাজে মাজে দেখাও অন্ত ঈশ্বৰ চেষ্টা কৰ
শুনা পরীক্ষিত বাপ সাবধানে তাক। কৃষ্ণ প্রভু ভগবান কেনেকুৱা কথা চাওকচোন, অনুক্ষণে বোলে বাঢ়িছে গোপকণ গণৰ ভকতি। তেনেকুৱাকৈ বৃন্দাবনত ক্ৰিয়া কৰি কৰি এটাই যেতিয়া ক্ৰিয়া শান্ত হৈ যেতিয়া তেনেদৰে তেওঁলোকক শিতান লৈ পাত পাৰি গছৰ ছায়াত যেতিয়া শুইছে, তাৰপিছত চাই থাকি কেনেকুৱা হ'ব আৰু গোপসকলৰ কেনেকুৱা ভক্তি বাঢ়িব, মানে কি বোলে পুণ্য কৰি কৃষ্ণৰ সং পালোঁ, কি পুণ্য কৰিছিলোঁ সেইবুলি চিন্তা কৰিছে। মানে আমি কি পুণ্য কৰি মানে কৃষ্ণ ৰামক এনেদৰে ক্ৰিয়া কৰিবলৈ এনেদৰে লগ পাইছে, বৃন্দাবনত জন্ম হৈছে। চাওকচোন, যাৰ চৰণ বোলে পাৰে যাহাৰ চৰণ সেয়া কয় ভগৱন্তই। সেইকাৰণে কয় বোলে ভগৱন্তই ভকতৰ ঘৰ বিচাৰি ফুৰে, ভগৱন্তই ভকতক বিচাৰি ফুৰে, ভকতৰ পাছে পাছে ভকত ভগতে নাম লৈ যেনেকে গৈ থাকে ভগৱন্তইও বোলে পিছে পিছে যায় কৃষ্ণ। সেইকাৰণে চাওক কেনেকুৱা লীলা এইবিলাক সেই বৃন্দাবনত। এই কলিযুগত মানে নৰতনুলৈ বোলে দেৱতাসকলেও জন্ম ল'বলৈ এনেই বাঞ্ছা নকৰে, কেনেকে দেৱতায়েও বাঞ্ছা কৰে কলিযুগত নৰতনুলৈ জন্ম হ'বলৈ। ইয়াৰ আগতেই কেনেদৰে ব্ৰহ্মাই স্তুতি কৰি গ'ল, ধুনীয়াকৈ ওলাই গৈছে ব্ৰহ্মা স্তুতিত, সেয়াই ধাত কৃষ্ণ। শিশুসকলে শিশু সংগে কৰে ক্ৰিয়া হেন নাৰায়ণ, মাজে মাজে দেখাওঁ তো ঈশ্বৰৰ চেষ্টাক, শুনা পৰীক্ষিত বাপ সাৱধানে তাক। মাজে মাজে আকৌ বোলে ঈশ্বৰৰ চেষ্টা দেখাইছে, সেই পৰীক্ষিত বাপ তুমি ধুনীয়াকৈ শুনা সেই বুলি কৈ গৈছে সুকমণিয়ে কথাখিনি। শুনা পৰীক্ষিত বাপ সাৱধানে তাক বোলে শুনা, এতিয়া ওলাব আকৌ। লীলায়ে অচন্ত সুতি যেবে কৃষ্ণ দেৱ, গোপগণে উঠি আহি কৰিলে কষেব। লীলা কৰি যেতিয়া শুই আছে সেনেদৰে কৃষ্ণদেৱ, তেতিয়া গোপগণে আহি আকৌ উঠি আহি পেলানি সেৱা কৰিছেহি, আহি ভগৱন্তক সেৱা কৰিছেহি। শ্ৰীদাম নামে গোৱা লক আগ কৰি, কৰন্ত গোচৰ হবে হাত কমুচৰি। শ্ৰীদাম নামৰ গোৱালজনক আগ কৰি লৈ পেলানি তেওঁলোকে হাত মুচৰি মুচৰি ক'ব, এতিয়া হাত ধৰি চুই চুই মোহাৰি মোহাৰি মানে, হে ৰাম হে কৃষ্ণ দুষ্ট বিনাশন, ওচৰতে আছে প্ৰভু মহা তালবন, সৰি পৰি আছে ফল সুপক পচুৰ, সবানবে কৰৈ ৰক্ষা ধেনু কসুৰ। কৃষ্ণ হে ৰাম হে কৃষ্ণ দুষ্টৰ বোলে বিনাশন, দুষ্টক বিনাশ কৰা তোমালোকে, ওচৰতে আছে প্ৰভু মহা তালবন, ওচৰতে তালবন আছে, আকৌ পৰি সৰি পৰি আছে ফল সুপক প্ৰচুৰ, ধুনীয়া ধুনীয়া পকা পকা ফল মূল সৰি পৰি আছে প্ৰচুৰ পৰিমাণে, সবান্ধৱে কৰি ৰক্ষা ধেনুক অসুৰ। এতিয়া ধেনুক অসুৰ আছে, ধেনুক অসুৰ বধিব বধিবই সেই টাইমত, তেতিয়া ধৰক ধেনুক অসুৰ আছে বোলে, সিটো দুৰাচাৰে মনুষ্য কপাইলে খায়, তাক দৰে কোনৰে কাছ কোনা যায়। ইমান ধুনীয়াকৈ ফলি ফুলি ফল ফুলি মেলি পৰি ধুনীয়াকৈ সৰি পকি মেলি পৰি আছে যদিও, কিন্তু ধেনুকা খুৰৰ ভয়ত কোনেও বোলে সেই ফল মূল ভক্ষণ কৰিবলৈ নেযায়। দুৱাচাৰ ধেনুকা খুৰে পালে খাই পেলাই বোলে মানুহক, কোনো নৰ নেযায় বুলি কৈছে। ৰাম কোনটো ভুঞ্জয়িটো তাল সদৃশ, ফলৰ সুৰ অভিগন্ধে মুহে দখুদীশ। তাল ফলৰ সুৰ অভিগন্ধত গোটেই মানে দখুদীশ ভাহি আছে বোলে, একদম আমূল মোলাই আছে, কিন্তু হ'লেও কোনো নাযায় ভয়ত খাবলৈ। বৰ বাঞ্ছা যায় আক ভুঞ্জি বাক লাগি, চৰণত তোমাৰ এতেক দান মাগি।
বহুত বাঞ্ছা হয়েছে বোলে এই ফল খাবর কারণে, গতি তোমার চরণত সেবা করছ কাতর কাতর করেছে ভগবন্ত চরণত, মানে ফল দান দিবর কারণে, ফল খাবর কারণে। উমলন্তে শান্ত ভইলু বিড়িলে পয়াহে, উঠকণ্ঠ সুখাই মুখ দেখি উপিয়াসে। উমলোতে উমলোতে শান্ত হয়ে গলো, ভাগরুয়া হয়ে পড়লো, গতি কণ্ঠ একবারে শুকাই গেছে পিয়াহত, গোটেই পিনে পয়াসে পিড়ি পেলাইছে। গতি আমাক মানে তাল ফল এয়া ভুঞ্জোয়া বলে কৈছে আর ভগবন্তক প্রার্থনা করেছে। আর মানে তালর সুরভি ঘ্রাণ হেরা খানি ও তা পড়িবে নপারি জি বার পরে পানি, ওরা মুঠা বন্ধু মাধব কান্ধত লয়া যাও, তোমার অপসাদে প্রভু ক্ষুধা পলুয়াও। একেবারে সহ্য করব পৰা নাই বোলে, আর তা পড়বে নপারি জিভার পরে পানি, জিভার পর পানি পড়বলে লাগিছে। উঠা বন্ধু মাধব তোমার কান্ধতে লৈ যাও বোলে, তোমার প্রসাদত এই ক্ষুধা পলুয়াও বলে কৈছে। ভোগ পিয়া গোসর মানে তোমার প্রসাদত। সুহৃদ সবার বাক্য শুনি দুয়ো ভাই, হাসিলা কৌতুকে আতি তাসম বাকসাই। দুজন সুহৃদ সকলের কথা শুনি, সুহৃদ বান্ধব সকলের কথা শুনি দুয়ো ভাইয়ে বোলে হাসিছে, বোলে কৌতুক করে হাসিছে বলে কেছে। তেওঁলোকক চাই ভকত গোপর প্রীতি সাধি বা কমনে, সখীগণ সঙ্গে লয়া লড়িলা তেখনে। ভকত গোপ সকলের একদম প্রীতি সাধিবর কারণে সখীগণক লগতে লৈ একেবারে লড়িলে আর তেতিয়াই। দেখিলন্ত গয়া তাল ফল অনুপাম, বস্ত কাশি পাশে তাত প্রবেশিলা রাম। তাল ফল অনুপাম, তাল ফল দেখি পেলায় একে বস্ত কাশি পেলায় তাত প্রবেশ করেছে। আর দুই হাতে তাল ধরি জঙ্কারি আসুতে, হারিয়া ফুরন্ত তাল যেন হস্তি গুটে। তাল রু নীলা চন্দ শবদ আসফাল, ধেনুক গদুধে ধাইল জমকাল। একবার জমকাল অহা দিয়ে আহিছে আর যেটা